নমস্কাৰ প্ৰিয় শ্ৰোতা বন্ধু, ভয়েস অফ ৰেডিঅ'লৈ আপোনালোকক স্বাগতম জনাইছো। আৰম্ভ কৰিবলৈ লৈছো পুৱাৰ ৰেঙনি। আজি 2021 চনৰ এপ্ৰিল মাহৰ 7 তাৰিখ বুধবাৰ। আজি কৃষ্ণা একাদশী। অসমীয়া লেখেৰে 1943ৰ চ'ত মাহৰ 24 দিন। দিনটো গ্ৰেগৰিয়ান বৰ্ষপঞ্জী অনুসৰি বছৰটোৰ 97তম দিন। বছৰটো শেষ হ'বলৈ আজি দিনটোৰ পৰা মুঠ 268টা দিন বাকী আছে। আজি দিনটোৰ সূৰ্যোদয়ৰ সময় হ'ল 5:27 আৰু সূৰ্যাস্তৰ সময় হ'ল 5:49:57। যি মানুহে নামমাত্ৰ আনৰ কথা চিন্তা কৰিব নোৱাৰে তেওঁৰ জীৱনৰ কোনো অৰ্থ নাই, কথাষাৰ কৈছিল মন্টেইনে। প্ৰিয় শ্ৰোতা বন্ধু, আজিৰ দিনটোৰ কেইটিমান উল্লেখযোগ্য ঘটনাৰ বিষয়ে জানোৱা হওক। চল্লিশ চনৰ আজিৰ দিনটোতে বিশ্ব স্বাস্থ্য সংস্থা চমুকৈ WHO প্ৰতিষ্ঠিত হৈছিল। 1818 চনৰ আজিৰ দিনটোতে ব্ৰিটিছ চৰকাৰে বিনা বিচাৰে আটক আইনখন কাৰ্যকৰী কৰিছিল। 1939 চনৰ আজিৰ দিনটোতে ইটালীয়ে আলবেনিয়া দখল কৰিছিল। 1795 চনৰ আজিৰ দিনটোতে ফ্ৰান্সে মিটাৰক দৈৰ্ঘ্যৰ একক হিচাপে আনুষ্ঠানিকভাৱে গ্ৰহণ কৰিছিল। 1956 চনৰ আজিৰ দিনটোতে মৰক্কোৱে স্বাধীনতা লাভ কৰিছিল। 1973 চনৰ আজিৰ দিনটোতে বাংলাদেশৰ প্ৰথম জাতীয় সংসদৰ প্ৰথমখন অধিৱেশন আৰম্ভ হৈছিল। 1982 চনৰ আজিৰ দিনটোতে মেক্সিকোৰ চিকনল আগ্নেয়গিৰি উদগিৰণৰ ফলত 10,000 লোকৰ মৃত্যু হৈছিল। 1953 চনৰ আজিৰ দিনটোতে ছুইডেনৰ কূটনৈতিকবিদ ডাগ হামাৰক্স জল্টক ৰাষ্ট্ৰসংঘৰ সচিব প্ৰধান হিচাপে নিযুক্তি দিয়া হৈছিল। 1770 চনৰ আজিৰ দিনটোতে ইংৰাজ কবি উইলিয়াম ৱৰ্ডছৱৰ্থৰ জন্ম হৈছিল। 2007 চনৰ আজিৰ দিনটোতে আমেৰিকান অভিনেতা বেৰী নেলছনৰ মৃত্যু হৈছিল। প্ৰিয় শ্ৰোতা বন্ধু, এই চেনেলটো ছাবস্ক্ৰাইব, লাইক আৰু কমেণ্ট কৰিবলৈ নাপাহৰিব। আপোনাৰ আজিৰ দিনটো শুভ হওক, মংগলময় হওক, তাৰেই কামনাৰে অনুষ্ঠানৰ পৰা বিদায় লৈছোঁ। ধন্যবাদ।